নমস্কাৰ উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত এই বছৰৰ উত্তীৰ্ণ সমূহ ছাত্ৰ-ছাত্ৰীসকলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মই আন্তৰিক শুভেচ্ছা তথা অভিনন্দন জ্ঞাপন কৰিছোঁ আমি সকলোৱে জানো যে কোভিড-19 মহামাৰীয়ে আমাৰ গোটেই দেশত তথা বিশ্বত এক অভাৱনীয় দুৰ্যোগৰ সৃষ্টি কৰিছে আমাৰ উঠি অহা প্ৰজন্মৰ উচ্চ শিক্ষা গ্ৰহণত ই এক প্ৰকাৰ বাধা হৈ থিয় দিছে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ে তোমালোকৰ উচ্চ শিক্ষাৰ আগবঢ়াই লোৱাৰ ক্ষেত্ৰত আমি এক বিকল্প পদ্ধতিৰ সুবিধা আগবঢ়াইছোঁ আশা কৰিছোঁ তোমালোকে এই সুবিধা গ্ৰহণ কৰি নিজৰ উচ্চ শিক্ষাৰ বাট মুকলাই ৰাখিবা আৰু আগবাঢ়ি যাবা তোমালোকৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি মই পুনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ UGC, DEB আৰু অসম চৰকাৰৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম আৰু একমাত্ৰ মুক্ত বিশ্ববিদ্যালয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় বিভিন্ন পাঠ্যক্ৰমত নামভৰ্তি আৰু অন্যান্য তথ্যৰ বাবে www.kkhsou.inত লগ ইন কৰক লগতে বিভিন্ন নটিফিকেশ্যনৰ বাবে পলম নকৰি আজিয়েই ছাবস্ক্ৰাইব কৰক